নমস্কাৰ আবৃত্তি কৰিবলৈ লোৱা কবিতাৰ শিৰোনাম হাৰতি আমাৰ চিনাকি বহু পুৰণি আমাৰ অভিমানৰ টুকুলাবৰ বন্ধুত্বৰ এনাজৰি জীৱনৰ বহু স্মৃতি বিজড়িত ক্ষণ আছে আমাৰ দুয়োৰে মাজত গাৰ চাতুৰ দৰে স্মৃতিৰ ছাঁ হৈ মনৰ দাপোণত প্ৰতিচ্ছবি হৈ দুয়ো প্ৰকৃতি প্ৰেমী সৌন্দৰ্য প্ৰেমী ভাল পাওঁ নিজকে বিলীন কৰি বগা নীলা সেউজীয়া ৰঙত বিশাল আকাশৰ মাজত সাগৰৰ নীল তৰংগত আৰু সূৰ্য গিৰিমালাৰ লগত আমাৰ সপোনবোৰ প্ৰায় একেই আকাশ লংঘা কল্পনা লংঘা সপোনৰ বাট বিচাৰি ফুৰিছোঁ উৰি ইপাৰ সিপাৰ সুমেৰু কুমেৰু আকাশৰ মোহনাত দিশহাৰা প্ৰকৃতিয়ে হঠাৎ কেতিয়াবা বিচলিত কৰে কিন্তু আমি আশাবাদী দৃঢ় বিশ্বাসী নিঃসন্দেহে যুঁজি যাম বাস্তৱৰ কঠিনতাৰ সৈতে খুলি যাম জীৱনৰ ৰুদ্ধ দুৱাৰ আনিম নতুনত্বৰ জোৱাৰ দুয়ো দুয়োৰে সাহস হৈ শক্তি হৈ প্ৰেৰণাৰ উৎস হৈ মহাৰথি অৰ্জুন আৰু সাৰথি কৃষ্ণ হৈ ধন্যবাদ।